মৰাণ তিলৈনগৰ নতুন গাঁওবাসীৰ দীৰ্ঘদিনীয়া মাটি সমস্যা সমাধানৰ আশ্বাস মন্ত্ৰী যোগেন মহনৰ। মেৰাম মেফিৰ অনুষ্ঠানত অংশ লৈ মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে এই কথা। আজি টাই আহোমসকলৰ পবিত্ৰ মেৰাম মেফি। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মৰাণৰ তিলৈনগৰ চাওচিং ৰেণৰ প্ৰাংগণত তিলৈনগৰ মেৰাম মেফি উদযাপন সমিতি আৰু তিলৈনগৰবাসী ৰাইজৰ সহযোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা মেৰাম মেফিৰ আজি দ্বিতীয় দিনা কাৰ্যসূচীত ৰাজমন্ত্ৰী যোগেন মহন উপস্থিত হৈ তিলৈনগৰ নতুন গাঁওবাসীৰ দীৰ্ঘদিনীয়া মাটি সমস্যা সমাধানৰ আশ্বাস প্ৰদান কৰে ৰাইজক। মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত উল্লেখ কৰে যে কবিতা গোৱাই কবিতা গাই আছে, উন্নয়নৰ কাম কৰে উন্নয়ন কৰি আছে। এইখন চৰকাৰে ৰাইজৰ উন্নয়নৰ হৈ কাম কৰি আছে বুলি কৈ এক প্ৰকাৰে কংগ্ৰেছ দলৰ সভাপতিগৰাকীক কটাক্ষ কৰে। ভিজিয়াৰত প্ৰায় 305 ঘৰ মানুহ আছে। গতিকে এই 305 ঘৰ মানুহৰ ভিজিয়াৰ মাটি ৰিজাৰ্ভ কৰি তেওঁলোকক আমি এলটমেণ্ট দিয়াৰ ব্যৱস্থা কৰিব লাগিব। এইটো কেবিনেটৰ অনুমোদন লাগিব। গতিকে এতিয়া এই কেবিনেটৰ অনুমোদনৰ কাৰণে আমি এটা জিলাৰ পৰা প্ৰপজেল যায় আৰু ইতিমধ্যে প্ৰপজেলটো গৈছে। আমি তাৰ এটা নিয়ম আছে, গভৰ্ণমেণ্টৰ নিয়মৰ মতে যি আমি এই কামখিনি কৰিব লাগিব। 5% আমি মাটি ৰাখিব লাগিব, নহ'লে সমান মাটি ক'ৰবাত আমি এটা সংৰক্ষণ কৰি ৰাখিব লাগিব আছে। ঠিক তেনেধৰণে এতিয়া যেতিয়া গোটেইখন খিলঞ্জীয়া মানুহ, ইয়াতে তেওঁলোকে খিলঞ্জীয়া মানুহ কাৰণে তেওঁলোকে ক'ৰবাৰ বানপানী ভূমিহীন মানুহ, তেওঁলোকে গৰাখহনীয়া উঠি অহা মানুহ, গতিকে তেওঁলোকক আমি ইয়াতে সংস্থাপন দিব লাগে। চৰকাৰৰ দায়িত্ব আছে কোনো খিলঞ্জীয়া মানুহক আমি মাটি নাইকিয়া মানুহক আমি দিম। গতিকে খুব সোনকালে তিলৈনগৰবাসীয়ে আমাৰ মুখ্যমন্ত্ৰী মহোদয় অনুৰোধকে মই এটা ভাল খবৰ পাব বুলি মই দৃঢ়তাই কওঁ। আৰু কবিতা গোৱাই কবিতা গাই আছে, উন্নয়ন কাম কৰাই উন্নয়নৰ কাম কৰি আছে। তেওঁলোক কবিতা গাইছে, তেওঁলোকৰ উন্নয়নৰ কাম কৰিব নাই, ৰাইজক তেওঁলোকৰ বিশ্বাস নাই। মই যোৱাকালিও কৈছোঁ যে এতিয়া আমাৰ উন্নয়ন কাম কৰা ৰাইজৰ লগত আমি সময় দি আছোঁ, দিনে ৰাতিয়ে আমাৰ মুখ্যমন্ত্ৰী এখন গতিশীল এখন চৰকাৰ, আমি সেই কবিতাৰ পাঠ কৰিবলৈ শুনাও আমাৰ ধৈৰ্য নাই। এনেকুৱা হৈ গৈছে যে ইমান কাম আমি দিনে ৰাতিয়ে আমি কৰিবলগীয়া হৈছে, ৰাইজৰ কামত ব্যস্ত। গতিকেলৈ মই ভাবোঁ তেওঁলোকৰ কাম নাই, কবিতা চৰ্চা কৰক। আৰু আমি